মহাভাৰতৰ অন্যতম অংশ শ্ৰীমদ ভাগৱত শ্ৰীমদ ভাগৱতত ভগৱান শ্ৰীকৃষ্ণই জীৱনৰ প্ৰকৃত অৰ্থ সুন্দৰকৈ ব্যাখ্যা কৰিছে আমি গীতাত উল্লেখ থকা কথাবোৰ সঠিকভাৱে পালন কৰিলে সফলতাৰ পথ বিচাৰি পাব পাৰোঁ সেইবাবেই আমাৰ সকলোৰে বাবে গীতা অধ্যয়ন বা গীতাৰ ভিতৰৰ ব্যাখ্যাবোৰ জনাটো অতিকৈ প্ৰয়োজনীয় কিয়নো গীতাৰ জ্ঞান জীৱনৰ সফলতাৰ মূল ভেটি আজি আমি আলোচনা কৰোঁ আহক গীতাত বৰ্ণিত এনে পাঁচটা কথাৰ ওপৰত যাৰ দ্বাৰা আমি আমাৰ জীৱনত সফলতা লাভ কৰাত সহায় হয় এক সন্দেহ জীৱনত জন্মৰ দৰে মৃত্যু নিশ্চিত গীতাত শ্ৰীকৃষ্ণই কৈছে যাৰ জন্ম হ'ব তেওঁ মৃত্যু অনিবাৰ্য গতিকে মৃত্যুৰ কথা ভাবি আতংকিত হোৱা বা আপোনজনৰ মৃত্যুত অত্যাধিক শোকত ডুবি থকাৰ কোনো প্ৰয়োজন নাই কিছুমান মানুহৰ সকলোকে সন্দেহৰ দৃষ্টিৰে চোৱাৰ প্ৰৱণতা থাকে কাৰণ নথকাকৈয়ে সকলোকে সন্দেহ কৰে কিন্তু যিসকলে আনক সন্দেহ কৰে তেওঁলোকে জীৱনত কেতিয়াও সুখী হ'ব নোৱাৰে আনক সন্দেহৰ দৃষ্টিৰে চালে সম্পৰ্কত থকা প্ৰেম আৰু পাৰস্পৰিক বিশ্বাস ধ্বংস হয় গতিকে গীতাত শ্ৰীকৃষ্ণই অপ্ৰয়োজনীয় সন্দেহ ত্যাগ কৰিবলৈ কৈছে দুই ঈশ্বৰক স্মৰণ ঈশ্বৰে আমাক সকলো সমস্যাৰ পৰা মুক্ত কৰিব পাৰে সেয়েহে যিকোনো কাম কৰাৰ আগত এবাৰ হ'লেও ঈশ্বৰক স্মৰণ কৰক গীতাত শ্ৰীকৃষ্ণই কৈছে যে যি ব্যক্তিয়ে ঈশ্বৰৰ কথা চিন্তা কৰি কোনো কৰ্মত হাত দিয়ে সেই কাম কৰাত নিশ্চিতভাৱে এক প্ৰকাৰৰ যোগাত্মক শক্তি তেওঁ পায় মনত জোৰ পায় তিনি নিস্বাৰ্থ কৰ্ম যদি আপুনি বুদ্ধিমান হয় তেন্তে আপোনাৰ বুদ্ধিমত্তাক কোনোবা ভাল কামত ব্যৱহাৰ কৰক কেতিয়াও নিজৰ বুদ্ধিমত্তাক কোনো কুকৰ্মত ব্যৱহাৰ নকৰিব কেতিয়াও কোনো ষড়যন্ত্ৰত নিজকে লিপ্ত নকৰিব সমাজৰ মংগলৰ বাবে নিঃস্বাৰ্থভাৱে কিবা এটা কৰক দেখিব দহজনৰ লগতে আপোনাৰো উন্নতি হ'ব নিস্বাৰ্থভাৱে কৰা কামৰ ফলত আপুনি সমাজত সন্মান পোৱাৰ লগতে মনত সন্তুষ্টিও অনুভৱ কৰিব চাৰি মোহ আপুনি যদি মহাভাৰতৰ কাহিনী পঢ়িছে বা কাহিনী চাইছে তাত দেখিছে বা পঢ়িছে যে শ্ৰীকৃষ্ণই অৰ্জুনক সকলো মোহৰ পৰা মুক্তি হবলৈ উপদেশ দিছিল ভগৱান শ্ৰীকৃষ্ণই গীতাৰ জৰিয়তে কৈছে যে কাৰোবাৰ প্ৰতি অযুক্তিকৰ প্ৰশংসা কেতিয়াও ভাল কথা নহয় লগতে যিকোনো শৰীৰৰ প্ৰতি কোনো ধৰণৰ আকৰ্ষণ থকাটো উচিত নহয় প্ৰতিটো জীৱৰে শৰীৰটো এদিন পঞ্চভূতত বিলীন হবই গতিকে শৰীৰৰ সৌন্দৰ্যতাক লৈ কোনো ধৰণৰ মোহ থাকিব নালাগে সকলো মোহ এৰি সত্যৰ পথত আগবাঢ়ি যাব লাগে সকলোকে সমান দৃষ্টিৰে চাব লাগে পাঁচ লোপ সং আৰু ঈশা শ্ৰীমদ ভাগৱত গীতাত ভগৱান শ্ৰীকৃষ্ণই কৈছে প্ৰতিটো জীৱৰ বাবে লোপ সং আৰু ইশা তিনিটা ডাঙৰ শত্ৰু এই তিনি শত্ৰুৱে আমাক ধ্বংসৰ পথলৈ তথা নৰকলৈ লৈ যায় সেয়েহে লোপ সং আৰু ঈশা সম্পূৰ্ণৰূপে ত্যাগ কৰিবলৈ চেষ্টা কৰক দেখিব আপুনি জীৱনত সুখী হৈ জীয়াই থাকিব পাৰিব মূৰ তুলি জীয়াই থাকিব পাৰিব যদি জীৱনত এই সকলোবোৰ শত্ৰুক আপোনাৰ জীৱনৰ পৰা আঁতৰাই ৰাখিব পাৰে তেতিয়া আপুনি এটা সফল আৰু সুখী জীৱন যাপন কৰিব পাৰিব মাথো কৰ্ম কৰিলে কোনো মানুহ প্ৰকৃতাৰ্থত সফল হ'ব নোৱাৰে প্ৰকৃত সফল হ'বলৈ মানুহে নিজৰ জীৱনত উন্নতি কৰাৰ লগতে মানসিক আৰু শাৰীৰিক শান্তি পাবও লাগিব সেইবাবে বহু ক্ষেত্ৰতে আমাক শুদ্ধ মাৰ্গদৰ্শন কৰাত শ্ৰীমদ ভাগৱত গীতাই সহায় কৰে সেইবাবে এই পবিত্ৰ গ্ৰন্থখন আমি সকলোৱে পঢ়া উচিত নিজকে উন্নত কৰাত ইয়াৰ মহৎ বাণীবোৰ ব্যৱহাৰ কৰা উচিত